গুড মৰ্ণিং এভৰিওৱান, স্বাগতম জনাইছোঁ অন্য এক ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক ভালে আছে। এতিয়া সময় হৈছে 3টা, মই আজি 3টা বজাতে উঠিলোঁ জানেনে, কাৰণ আজি মই যাম গুৱাহাটী, ভাইটিৰ পৰীক্ষা আছে। যোৱাটো ব্লগত আপোনালোকক জনাইছোঁৱেই, সেইবাবে মই দাঁত ব্ৰাছ কৰি পেলাই মানে গাই ধুই দিওঁ বুলি ভাবিছোঁ। গা ধুবৰ কাৰণে মই অলপমান বেচন লৈছোঁ। মানে কি হয়, বেচন ল'লে মই অলপ সুবিধা পাওঁ ধুবলৈ, সেইকাৰণে ৰাতিপুৱাৰ যদিও ধুইছোঁ তথাপিও বেচন দি অকণমান ধুইছোঁ। গা ধুই আহিলোঁ। এতিয়া আপোনালোকক মই কি কৰিম কি নকৰিম তেনেকৈ দেখুৱাব নোৱাৰিম, কাৰণ মোৰ মোবাইলটো চাৰ্জত দি থৈ দিছোঁ। চাৰ্জত দিয়াৰ লগে লগে মানে মই অকল চাৰ্জতে দিব পাৰোঁ, তাত ষ্টেণ্ড দিব পৰা সুবিধা নাই। কাপোৰযোৰ পিন্ধি মেলি ল'লোঁ, কিন্তু মই ভাবিছোঁ ঘৰটো ঝাৰু দি লওঁ, নহ'লে মই পাহৰি যামগৈ ঘৰটো ঝাৰু দিবলৈ। আৰু ঘৰ ঝাৰু নিদিয়াকৈ ওলাই যাব লাগিব। মাহঁতে মায়ে বাৰু বাকী ৰুমকেইটা ধুব দিব, কিন্তু এইটো ৰুম মই দি দিছোঁ আৰু। আৰু এই কুৰ্তাটো যে দেখিছে, এই কুৰ্তাটো মোলৈ অলপ লুজ হয়, মানে বহুতেই লুজ হয়। এবাৰো মই পিন্ধি পেলাই নাচালোঁ, যাৰ কাৰণে মই তেনেকৈ এতিয়া যাম বুলি ভাবিছোঁ, কিন্তু পিছত মায়ে ক'লে যে নালাগে, মই চিলাই দিওঁ। এতিয়া 4:30 বাজিছে, মানে চিলাই থকা সময়খিনি। তাৰপিছত ইফালৰ পৰা হাজবেণ্ডে ধৰিছে, বেজীটো ভৰাই কৰি দিছে। ইফালৰ পৰা মায়ে ধৰি পেলাই মানে দুই নে তিনি মিনিটতে দুইফালৰ পৰা চিলাই দিছে। লাইটটোও লৈ লৈছে যাতে সুবিধা হয় আৰু সোনকালে হৈ যায়। আৰু হৈও গ'ল বাৰু সোনকালতে, 3 মিনিটতে হ'ল। আমি যাবলৈ ওলাইছোঁ বোলা, বাই বাই। বাহিৰত ঠাণ্ডা আৰু পুৰা আন্ধাৰ আহিছোঁ দেই, একদম আন্ধাৰ। এতিয়া আমি গুৱাহাটীলৈ বুলি যাত্ৰা কৰিছোঁ, ভালে ভালে যাতে পাওঁগৈ। এতিয়ানো কি দেখুৱাম, পুৰা আন্ধাৰে, যেতিয়া পোহৰ হ'ব তেতিয়া আপোনালোকক দেখুৱাম বাৰু। গুড মৰ্ণিং এভৰিওৱান, কোনখন গাড়ী তেল ভৰাইছে এতিয়া বৰ্তমান, আৰু আব্বাহঁতো গৈছে বাথৰুমলৈ। মই দেখুৱাম বাৰু, কিন্তু গাড়ীখনো মই টোপনি কৰি গৈ আহিছিলোঁ যে, টোপনি আহিছিলোঁ সেইকাৰণে দেখুওৱা নাই। আৰু চুৱেটাৰটো ভিতৰতে আছে, তেনেকৈ পিন্ধা নাছিলোঁ, ভিতৰত ইমান ঠাণ্ডা লগা নাছিল অৱশ্যে। এয়া চাওক আমাৰ দুটা ভাইটি, এইটো ডাঙৰ, ইটো সৰু। আৰু এইফালে লোকেশ্যন চাই চাই যাব লগা হৈছে, কাৰণ ফটাশিল বুলিহে জানো, কিন্তু কোনখিনি জেগা সি সৰু হয় ন, তাতে আব্বাও নতুন, সেইবাবে নাজানো, লোকেশ্যন চাই চাই গৈ। হাই এভৰিওৱান, আহি এতিয়া পালোহি ফটাশিল। আব্বা গৈ তাক সৰুটোক নিলে। অঁ এটা কথা কওঁ, এতিয়া আপোনালোকৰ হয়তো লাগি থাকিব পাৰে যিসকল নতুন হয় যে কোন ভাইটি, মোৰ ভাইটিৰ পৰীক্ষা আছে সেইবাবে আহিছোঁ। যদি আপোনালোকৰ লাগি আছে কোন ভাইটি, তেতিয়াহ'লে মই এটা ভিডিঅ'ত গোটেইখিনি ডিটেইলছ কৰি দিছোঁ, আপোনালোকে ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, তাত গৈ পিনে আপোনালোকে গম পাব যে কোন হয়। মোৰ নিজৰে হয়, কিন্তু কেনেকুৱা ধৰণৰ নিজৰ আপোনালোকে ভিডিঅ'টো চালে গম পাব। এই ভিডিঅ'টো চাই সেই ভিডিঅ'টো চাব, তেতিয়া বেছিকৈ আপোনালোকৰ কনফিউজবোৰ দূৰ হৈ যাব। যে মই এতিয়া ভাইটিয়ে পৰীক্ষা চৰীক্ষা দিব, তাৰপিছত সোমাব, তাৰপিছত আমি ক'ত যাম ক'ত নাযাম আপোনালোকক দেখুৱাম, আৰু ভাইটিহঁতকো সকলোকে দেখুৱাম। বৰ্তমান সেই পৰীক্ষা দি লওক, তাৰপিছত পৰীক্ষা যিহেতু ইম্পৰ্টেণ্ট নহয় জানো। ভাইটিয়ে এক্সাম দিবলৈ যোৱা চেণ্টাৰটো হৈছে ষ্টাডি লিংক একাডেমি, আৰু ইয়াতে বহুতে এক্সাম দিবলৈ আহিছে, চাওকচোন। দেখিছেনে মোক এৰি থৈ কিমান আগত গুচি গ'লগৈ, মই ইয়াত ৰেকৰ্ডিং কৰাতে থাকিলোঁ। আৰু মই এটা বস্তু দেখাবলৈহে আচলতে এওঁলোকক ৰেকৰ্ডিং কৰিলোঁ। এওঁলোক হৈছে বিহাৰী মানুহ, দেখিছে ন, হিন্দী কৈ আছে, কিন্তু চাওকচোন ইয়াত আহি পেলাই কেনেকৈ ধুনীয়াকৈ ব্যৱসায় কৰি আছে। আৰু আমি কেৱল লাজতে মৰিছোঁ যে আমিনো কেনেকৈ কৰিম। মানে মোৰ যেন, মই এইবাৰ গুৱাহাটী গৈ বহুকেইটা কথা শিকিলোঁ, মই আপোনালোকক পিছত জনাম। হাই গাইজ, এয়া আমাৰ ডাঙৰ ভাইটি হয়, নামটো বিটু হা, আৰু এতিয়া আমি কিবা এটা খাওঁগৈ, সি সোমালে এতিয়া পৰীক্ষা হলত, তাৰপিছত তাক মই পাছতে দেখাম। আৰু আপোনালোকক মই আব্বাকো দেখুওৱা নাই, দেখুৱাব লাগিব, কাৰণ আব্বা পূৰা চিন্তা হৈ আছে, মানে ভাইটি পৰীক্ষা হলত সোমাল যে অলপ চিন্তা কৰি আছে, সিমানে যি নহওক ইমান দূৰৰ পৰা সেইফালে পৰীক্ষা দিছে, ভাল হওক যাতে। ইয়াতে আৰু এতিয়া সময় হৈছে 8টা, একো খোলাই নাই, তেনেকৈ এনেকুৱা বেকাৰীবোৰহে খুলিছে, বেকাৰীবোৰ জানো। মানে এইবোৰ আপোনালোকে এইটো দিব নেকি?
ভালকে দেখামগে মানে এটো আৰু এটো ৰঙা অলপ গুলপিয়া ৰঙা আৰু এইটা আনিবা নেকি দামটো না জানো আপাই কৈছে কোন বেছি ভৰিলো বুলি মানে দামটো মই 70 টকা দিছো এটা তাত 140 টকা দি লৈছো মই বেছি ভৰিলো নেকি জনাবচোন এতিয়া 9 বাজিছে শুনা পাবনে নাপায় অকণমান এডিটিঙৰ কাম আছে এডিটিংখিনি কৰি লওঁ ভাইটি ভিডিওটা সোমালে আৰু আব্বাও তাতে আছে ৰৈ আছে যদি আজি এডিটিং নকৰোঁ তেতিয়াহ'লে মই ভিডিঅ' আগবঢ়াব নোৱাৰিম সেইকাৰণে ভাবিছোঁ এডিটিংটো কৰি লওঁ এতিয়া আমি গৈ আছোঁ হেপী কৰ্ণাৰ বৰষাবা ৰেষ্টুৰেণ্টখনত মানে এবাৰ দূৰ আছে কিমান কিলোমিটাৰ দূৰ আছে 4.3 কিলোমিটাৰ তাকে যাওঁ সেইকাৰণে কোৱা নাছিলোঁ অৱশ্যে জানো এতিয়া খোলা আছে নহয় 10টা বাজিল বাৰু এতিয়া হেপী কৰ্ণাৰ যাম বাৰু কিন্তু ইয়াতে অলপমান আহিছোঁ ব্ৰহ্মপুত্ৰ পাৰত কাৰণ বহুত গৰম হয় তেতিয়া অলপমান ভাল লাগিছে গুৱাহাটীত গৰম দেই নগাঁৱতকৈ গৰম আছে ইয়াতে অলপ ব্ৰহ্মপুত্ৰ পাৰলৈ আহিলোঁ কিন্তু আব্বাক চাওকচোন কিমান দূৰ পালেগৈ দেখিছে কথা পাতি পাতি পাৰৰ পৰা আহি আছোঁ কিন্তু আব্বা গৈ চাওকচোন কিমান দূৰ পালেগৈ ভাবি আছে এইফালে আহি আছেগৈ মানে ফোনত কথা পাতি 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 ক'ত গৈ আছে মানে নাজানে আৰু গৈ আছে আৰু এতিয়া মাতটো আমাৰ যোৱা নাযায় এতিয়াহে গম পাইছে অব্বা অহ এতিয়া পুনাইছে আৰু ছাইডটো বহুত দূৰলৈকে মানে বহুত দূৰত আছে আমাৰ পৰা চাওক দেখিছে সেইফালে আহি যাব আৰু হাঁ তোমালোকৰ হয় সেইফালে পাই আছোঁ এতিয়া হেপী কৰ্ণাৰ এইখিনিতে ৰোপৱে টাৰ্মিনেলটো দেখা পালোঁ সোমাম চাগে তোমাৰ আহি গ'লোঁ কিন্তু গাড়ী পাৰ্কিঙৰ কাৰণে জেগা নাই গতিকে আমি খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ বেছিটো নহয় অকণমানতে এতিয়া আমি আহিলোঁ বৰষাবা ৰেষ্টুৰেণ্টত কিন্তু বৰষাবা নাইকিয়া মই ইয়াতে বাগৰাকী আছে যে তেওঁক সুধিছিলোঁ এতিয়া ব্যস্ত হৈ আছে বুলি কৈছে এনেইতো ব্যস্ত হৈ থাকিব মই ভাবিছিলোঁ এবাৰ ব্যস্ত হৈ থাকিব তথাপিতো মুঠতে মই ইয়াতে খাম আৰু প্লেন আছিলে আৰু ঘৰতেই যিমানে যি নহওক লগ পালোঁ বহুত ভাল লাগিল মানে আহি পালোঁ বহুত ভাল লাগিল আপোনালোকক অলপমান মেনুখন দেখুৱাই দিছোঁ ইয়াতে বহুত ধৰণৰ মানে পোৱা যায় খাদ্যৰ লগতে বহুত মানে এফৰ্ডেবল হয় কম দামতে পোৱা যায় চাওকচোন আৰু আমি আজি যিটো খাম এইটো হৈছে চাও আমি চিকেন চাও আৰু এগ চাও খাইছোঁ ৰাতিপুৱাই মাত্ৰ বিস্কুট চাহ খাই অহা আৰু 10টা বজালৈকে চাওকচোন কিমান ভোক লাগিছে আপোনালোকক ৰেষ্টুৰেণ্টখন দেখাওঁ সোমাই আহোঁতেতো অলপ দেখুৱাইছে মেইন দৰ্জাখন বন্ধ আছে তাতে ন' পাৰ্কিং বুলি লিখা আছে তেতিয়া আপোনালোকে অকণ আগবাঢ়ি পেলাই এইফালেদি সোমাব লাগিব এইফালেদি এইফালেদি ৰূপৱে
টিকেটটো কাটিম টিকেট কিমান সময় নেব একো নাজানো আৰু সবতকৈ ডাঙৰ কামটো হৈছে এইটো ৰাতি পুৱা পুৱা হৈছে বস্তুটো দিব যেটো মই আজি আনা নাই কিয় ভয় লাগিব ইয়াৰ বোলে ভয় লাগিব মোৰ নালাগে আৰু গৰম ন এখন মাৰিবলৈ অলপ অশান্তি পাওঁ কিন্তু উপায় নাই মাৰিবতো লাগিবই একো নাই মই ৰূপেত উঠিলোঁ আচলতে আমি গোটেইখিনিয়ে উঠিছোঁ আব্বাটো ভাইটিৰ ওচৰত গ'ল সৰু ভাইটিটোৰ ওচৰত সেইবাবে আমি তিনিটাই আহিছোঁ আৰু অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এয়া চাওক ৰূপৱেৰ পৰা আমাৰ নদীখন মানে ব্ৰহ্মপুত্ৰখন কিমান ধুনীয়া লাগে উমানন্দ মন্দিৰৰ মন্দিৰটোও আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম দেখা পালে আপোনালোকে সেৱা কৰি ল'ব নিজে এয়া চাওক উমানন্দ মন্দিৰ কিমান ধুনীয়া লাগিছে ঘৰলৈ উভতি আহি আছোঁ এয়া চাওক নেমুপাত মানে কি হ'ল মোৰ একো হোৱা নাই আমাৰ সৰু ভাইটিটোৱে একো খোৱা নাছিলে যে সেইকাৰণে তাৰ অলপমান অসুবিধা হ'ল সি এভমিন খাই আহিছিলে আপোনালোকক তাক মই ভালকৈ দেখুৱাবই পৰা নাই তাৰ অৱস্থাটো বৰ এটা ভাল নহয় কিন্তু অকণমান দেখুৱাই দিছোঁ এয়া ডাঙৰটোৱে মোক ঢাকতেই গৈছে আৰু এয়া চাওক সৰুটো সি হাই হেল্ল' একোৱে দিব নোৱাৰিলে বাৰু একো নাই ঘৰত গৈ মই আপোনালোকক লগ পাম এভৰিৱান আহি পালোহিয়ে মাত্ৰ অৱস্থা একদমেই বেয়া বহুত গৰমো লাগিছে লগতে দূৰণি বাট ন ৰাতিপুৱা মই 3টামান বজাত গা ধুই গৈছিলোঁ কিন্তু এতিয়া আহিছোঁ আকৌ ধুই লওঁ তে আজি ব্লগটো মই এইখিনিয়ে সামৰিছোঁ কেনেকুৱা লাগিলে আপোনালোকে তলত কমেণ্ট কৰি জনাব লগতে ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ